হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু এন ইউট কিটচেন আশা কৰোঁ সকলোৱে ভালেই আছে আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা কলডিলৰ নতুন ৰেচিপি আপোনালোকে আগৰ ভিডিঅ'টোত দেখিছিলে মই কলডিলৰ বাকলিৰ পৰা এটা চাটনি বনাইছিলোঁ ছ' আজি মই ভিতৰৰ কোমলীয়া যোনখিনি অংশ আছে কলডিলৰ সেইখিনিৰ পৰা এটা চাটনি বনাম এনেকৈ কোমলীয়া অংশখিনি লৈ লৈছোঁ কলডিলৰ তাৰপিছত এনেকৈ চাৰিফাল কৰি কাটি লৈছোঁ কটাৰীৰে আপোনালোকে দেখিছে এনেকৈ কাটি লৈছোঁ এতিয়া মই এইখিনি বইল কৰিম ইয়াতে মই কলডিলখিনি এনেকৈ ডুব যোৱাকৈ পানী দিছোঁ প্ৰেছাৰ কুকাৰ এটাত ছ' এতিয়া মই ইয়াতে দুটা চিটি মাৰিম প্ৰেছাৰ কুকাৰত যদি আপোনালোকে মোৰ আগৰ ভিডিঅ'টো চোৱা নাই মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই আগৰ ভিডিঅ'টোৰ লিংক দি দিম কলডিলৰ পেলনীয়া বাকলিৰে কেনেকৈ চাটনি বনাই আপোনালোকে চাব পাৰিব মই এতিয়া এখন ইয়াতে কেৰাহী লৈছোঁ শুকান কেৰাহী তাত মই দুটা ৰঙা জলকীয়া আঠ দহ ফুটামান নহৰু আৰু এটুকুৰ সৰু আদা এনেকৈ কাটি কিনে সেইখিনি অকণমান ৰ'ষ্ট কৰিম আপোনালোকে দেখিছে কালাৰটো চেঞ্জ হৈছে অকণমান অকণমান ব্লেক টাইপৰ হৈ গৈছে এতিয়া ধুনীয়া স্মেল ওলাই এইখিনি হোৱাৰ পিছত তেতিয়া আপোনালোকে গম পাই যাব কি এইটো ৰেডি হৈ গৈছে মোৰ এইখিনি প্ৰায় ৰেডিয়ে হৈছে আপোনালোকে দেখিছে কালাৰটো চেঞ্জ হৈ গৈছে ছ' এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰত যোনখিনি মই কলডিলখিনি বইল কৰিছিলোঁ সেইখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত অকণমান ঠাণ্ডা কৰি দি দিম আপোনালোকে দেখিছে মই এনেকৈ লৈ লৈছোঁ ইয়াতে মই এড কৰিছোঁ এতিয়া এটা মজলীয়া ছাইজৰ পিঁয়াজ কেঁচা পিঁয়াজ এনেকৈ কাটি লৈছোঁ আৰু যোনখিনি ৰ'ষ্ট কৰিছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ নিমখ এড কৰিছোঁ হাফ টেবুল স্পুন আপোনালোকে নিজৰ সোৱাদ অনুযায়ী নিমখটো এড কৰিব পাৰে এতিয়া মই সেইখিনি একেলগে ব্লেণ্ড কৰিম এয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰত গোটেইখিনি একেলগত ব্লেণ্ড কৰিলোঁ এয়া দেখিছে আপোনালোকে ইমান ধুনীয়া হৈছে দেখিব আৰু এতিয়া মই ইয়াতে আধা চামুচ কেঁচা সৰিয়হতেল এড কৰিছোঁ আৰু এনেকৈ মিক্স কৰি দিছোঁ এইটো ৰি ৰেচিপিটো বহুত ইজি হয় বনাব আৰু বহুত টেষ্টিও হয় খাবলৈ আপোনালোকে বনাব পাৰে আপোনালোকে এইটো ভাত বা ৰুটিৰ লগত খাব পাৰে চ' বলক এটা প্লেটিং কৰোঁ প্লেটিঙৰ কাৰণে মই দুটা শুকান জলকীয়া এনেকৈ জুইত পুৰি লৈছোঁ আৰু এনেকৈ প্লেটিং কৰিছোঁ আপোনালোকে দেখিছে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেলাইকণটো দবাই দিব মোৰ ভিডিঅ'বিলাক চবতকৈ আগত দেখিবৰ কাৰণে আৰু ভি ৰেচিপিটো বনাই কেনে পালে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব মোক ইনষ্টাটো ফ'ল' কৰিব পাৰে ইনষ্টা আইডি আন ইউড কিটচেন থেংক ইউ